নিশ্চিতভাৱে আমি 126টা বিধানসভা সমষ্টিত ৰাইজৰ দলে প্ৰাৰ্থিত্ব দিবৰ কাৰণে আমি প্ৰস্তুতি চলাই আছো। যিহেতু এই মুহূৰ্তত আমাৰ কংগ্ৰেছ দলৰ লগত বুজাবুজি নাই, গতিকে 126টা সমষ্টিত আমি এতিয়া ফ্ৰী মুক্ত। আগতে কংগ্ৰেছৰ কাৰণে সংগঠন কৰিব পৰা নাছিল, য'তে যাওঁ তেওঁলোকে বেয়া পায়। এতিয়া বাকী যিবিলাক বিৰোধী ৰাজনৈতিক দল আছে তেওঁলোকৰ লগত যিখিনি বুজাবুজিকৈ যিখিনি চিট ভাগ বতৰা হ'ব সেইখিনি চিট তেওঁলোকক নিশ্চয় আমি এৰি দিম, কিন্তু অন্যথা আমি 126টা চিটৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছোঁ আৰু 2026 চনত আমি বিজেপিক পৰাভূত কৰিব পাৰিম বুলি ভাবোঁ। আৰু আপুনি যিটো তিনি গগৈ প্ৰসংগ কৰি কৈছে, আজি গৌৰৱ গগৈয়ে আমাক বিশ্বাসঘাতকতা কৰিছে, মূলতঃ গৌৰৱ গগৈৰ কাৰণে, গৌৰৱ গগৈ অহংকাৰৰ কাৰণে, গৌৰৱ গগৈ কাকো পাত্তা নিদিয়াকৈ, গৌৰৱ গগৈ বিৰোধী অকমঞ্চক অপমান কৰি এতিয়া বিহালীৰ চিটটো তেওঁ কাঢ়ি লৈ গৈছে। গতিকে সেইটো গৌৰৱ গগৈ তিনি গগৈৰ মাজত বুজাবুজিৰ ভুল সৃষ্টি কৰিছে গৌৰৱ গগৈয়ে, আৰু যদি বুজাবুজি শেষ ভুলটো নাইকিয়া কৰিব লাগে তেওঁৱেই কৰিব লাগিব, ভুল নাই।